আজি মোটামুটি আধা ঘণ্টামান আগত মলৈ অভয়পুৰী স্থানীয় সংবাদকৰ্মীৰ পৰা ফোন এটা আহিলে। তাৰ পৰা গম পালোঁ, তেওঁলোকে বিশেষ সূত্ৰে গম পাইছে যে ভালেকেইজন সংবাদকৰ্মীৰ মানুহে গম পালে যে বিদ্যাপাৰাৰ স্থানীয় নামটো আছিলে শম্ভু। শম্ভুৱে এটা কাছ উদ্ধাৰ কৰিছে, উদ্ধাৰ কৰি তেওঁ তাতে ৰাখি থৈ দিছে। সেই খবৰটো পোৱাৰ লগে লগে মই বিদ্যাপাৰালৈ গুচি আহোঁ, মোৰ লগতে মোৰ সহকৰ্মীও আছে। আহি পেলাই আমি শম্ভুৰ ঘৰত আহিলোঁ, দেখিলোঁ সেই ধুনীয়াকৈ কাছটো উদ্ধাৰ কৰি আনি, একচুৱেলি সেইটো কাছ নহয় দুৰা হয়, আনি পেলাই ধুনীয়াকৈ এটা পানীৰ পাত্ৰত ভালকৈ ৰাখি থৈ দিছে। আৰু একদম সুস্থ অৱস্থাত আমি উদ্ধাৰ কৰিলোঁ, আৰু মোৰ লগত গোটেই অভয়পুৰী সংবাদকৰ্মীৰ মানুহখিনি আছিলে, তেওঁলোকৰ সহযোগত বা তেওঁলোকৰ আচলতে প্ৰচেষ্টাতহে এইটো আমি মই উদ্ধাৰ কৰিব পাৰিলোঁ, আৰু গোটেইটো সুস্থ অৱস্থাত উদ্ধাৰ কৰা হ'ল।